মডেলিঙৰি পদপথত দোকান দি স্বাৱলম্বী এগৰাকী সুন্দৰী। পূৰ্বে এয়াৰ হোষ্টেছত চাকৰিও কৰিছিল মুস্কানে। সকলোৱেৰি পদপথত আৰম্ভ কৰিলে পুৰি চব্জিৰ দোকান। উদ্যমী মুস্কানে দুবছৰ পূৰ্বে আৰম্ভ কৰে এই ব্যৱসায়। এয়াৰ হোষ্টেছৰ চাকৰি এৰি মডেলিং জগতেৰি ফুটপাথত এইদৰে মুস্কানে আৰম্ভ কৰিলে পুৰি চব্জিৰ দোকান। মই 2018 পৰা 2019 এয়াৰ হোষ্টেছৰ কোৰ্চ কৰিছিলোঁ। লকডাউন কাৰণে জবটো পোৱা নাই আৰু 2017 পৰা মই মডেলিঙত আছোঁ। তাৰপিছত দেউতাৰ কেঞ্চাৰ হ'ল, হাৰ্ট এটেক আৰু মাইনাৰ, মোৰ জবটো গুচি গ'ল। ৰিয়েল ষ্টেটত একাউণ্টেণ্ট আছিলোঁ মই। ছ'চিয়েল মিডিয়া স্ক্ৰল কৰি আছিলোঁ, স্ক্ৰল কৰি কিনে চাইছোঁ ষ্ট্ৰীট ফুড বহুত হাইপত আছে। মই ভাবিলোঁ মই কি বনাব জানো। তাৰপিছত পুৰি চব্জি হস্পিটেলৰ আগত বাজেট ফ্ৰেণ্ডলি প্ৰাইজত মই বুজিছোঁ মানে ইয়াতে দিনটো বহুত ভাল চেল হ'ব। শিক্ষিতা মুস্কানে 2-3 হাজাৰ টকাৰে গুৱাহাটীৰ আৰ্যনগৰত আৰম্ভ কৰিছিল ব্যৱসায়। প্ৰথম অৱস্থাত সমাজৰ বহু লোকৰ পৰা ঋণাত্মক মন্তব্য শুনিবলৈ পাইছিল মুস্কানে। কিন্তু এই সকলোবিলাক আওকাণ কৰি আগুৱাই গৈছে মুস্কান। মই বিকম গ্ৰেজুৱেট ভাল কলেজৰ পৰা, সেইকাৰণে কৈছে কি তুমি পাই যাবা বেংকত জব, চাকৰি পাই যাবা বেংকত, ইয়াতে তাতে য'ত ত'ত। মোকতো বহুত মানুহবিলাক ইয়াতে আহি কিনে কয় মই লাগি তোমাৰ এনেকুৱা এনেকুৱা কয়। তাৰপিছত মই ভাবিলোঁ কি যিটো লক্ষী মোৰ এইটো, এইটো মই ষ্টাৰ্ট কৰিছোঁ, এইটো যেতিয়ালৈকে মই ইয়াতে থাকোঁ আগত ফিউচাৰটো মই গম নাপাওঁ কি মোৰ নিজৰ ৰেষ্টুৰেণ্ট হ'ব কি নহয়, তেতিয়ালৈকে মই ইয়াতে কৰিম 4 AM to 4 PM। পিছলৈ মুস্কানৰ স্বামীয়ে চাকৰি এৰি পত্নীক সহায় কৰিবলৈ ওলাই আহিল আৰু এতিয়া দুয়োজনে পদপথত চলাই গৈছে জীৱন সংগ্ৰাম। আৰু মই লাষ্ট ইয়াৰ জব এৰিছোঁ জুন মাহত, তো জুলাই মাহৰ পৰা মই ইয়াতে টাইপ হেল্প কৰি আছো। ইয়ং জেনেৰেশ্যনক সেইটোৱে ক'ব বিচাৰোঁ যে কষ্ট কৰি কেনে ৰাস্তাত লাজ নাপাই কেনে ওলাই আহিলে চব কৰিব পাৰোঁ নিজে। আৰু এতিয়াতো এনেও জবৰ বহুত দিগদাৰী হয়, তো নিজৰ বিজনেছ নিজে ইয়ে কৰিব পাৰিব, ফ্ৰীডমলি ইয়ে কৰিব, ইণ্ডিপেণ্ডেণ্ট আৰু। দম্পতীহালে ক'ব বিচাৰে যে চাকৰিতকৈ তেওঁলোকৰ এই ব্যৱসায়ত বেছি সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। সকলোৱে এইদৰে কষ্ট কৰিলে সফল হ'বলৈ নিশ্চয় সক্ষম হ'ব। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।